50 কিলোমিটার বেগত আহি আছে বিপৰ্যয় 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 খতাপাপৰে বিভিন্ন প্ৰান্তত ইতিমধ্যে গোৱা পণ্ডিচেৰী ইত্যাদি অঞ্চলত বিপৰ্যয় ধুমুহা তাণ্ডৱ চলাইছে বিপৰ্যয় সাইক্লোনৰ ফলত এতিয়া মুম্বাইত যথেষ্ট ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ইয়াৰ পাছতে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বাবে বিপৰ্যয়ৰ বিশেষ সতৰ্কতা জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বিপৰ্যয় যিকোনো মুহূৰ্তত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে আগন্তুক 24 ঘণ্টাত বিপৰ্যয় ভয়াৱহ ৰূপ ধাৰণ কৰিব বুলি জানিব পৰা গৈছে কোন জিলাত সতৰ্কবাণী জাৰি কৰিছে এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ উজনিৰ পৰা নামনিলৈকে বিভিন্ন প্ৰান্তত বৰ্তমান সতৰ্কতা জাৰি কৰা হৈছে 13 আৰু 14 তাৰিখে অধিক বজ্ৰপাত বৰষুণ শিলাবৃষ্টি ধুমুহা ইত্যাদি হোৱাৰ সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে উজনি নামনি বিভিন্ন প্ৰান্তত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে 13 আৰু 14 তাৰিখে ডিব্ৰুগড় ধেমাজিৰ পৰা আৰম্ভ কৰি বাক্সালৈকে বিভিন্ন প্ৰান্তত উজনি নামনি প্ৰতিটো প্ৰান্তত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই ঘণ্টাত 40-50 কিলোমিটাৰ বেগত বিপৰ্যয় আহি আছে কোন জিলাত সতৰ্কবাণী এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ নলবাৰী বাক্সা বৰপেটা সকলোতে অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে মধ্য অসম নগাঁৱত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে ডিব্ৰুগড় অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে কিন্তু অৱশ্যে তিনিচুকীয়া গ্ৰীণ জ'নত আছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে অসমৰ বিভিন্ন জিলাৰ বাবে উজনি নামনি বিভিন্ন প্ৰান্তত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আগন্তুক 13 আৰু 14 তাৰিখে আৰু ভাগৰৰ পৰা সৃষ্টি হোৱা বিপৰ্যয়ৰ তাণ্ডৱ দেশৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আৰম্ভ হৈছে আৰু সেই বিপৰ্যয়ৰ চাইক্লনৰ প্ৰভাৱ অসম উত্তৰ পূৰ্বাঞ্চলতো পৰিব বুলি উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বিপৰ্যয়ে ভয়ংকৰ বিপৰ্যয় আনিছে ভাৰতৰ বহু প্ৰান্তলৈ ইতিমধ্যে মহাৰাষ্ট্ৰত আৰম্ভ হৈছে বিপৰ্যয়ৰ বিপৰ্যয় আগন্তুক 24 ঘণ্টাত অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিব বুলি জানিব পৰা গৈছে এই বিপৰ্যয়ৰ প্ৰভাৱ বিভিন্ন প্ৰান্তত পৰিব উত্তৰ ভাৰতত এই প্ৰভাৱ পৰাৰ লগতে এই প্ৰভাৱ উত্তৰ পূৰ্বাঞ্চলতো পৰিব বুলি জানিব পৰা গৈছে ঘণ্টাত 40-55 কিলোমিটাৰ বেগত বিপৰ্যয় ধুমুহা আহি আছে